Big breaking news at a bhoyankor khobor bukur bik jodi apunar olop olop koi apuni anubhav korise ter hole khabodhan hok heart attack or symptom ya hobo pare heart attack ahi jikono muhurtot mrityu hobo pare ami loi aisu update asolote ki hoise sine ki je virus rosile rup holai holai ghuri ahe manuhor horiroloi hoy apuni thike khunise virus itur pasot hitu etia develop hoi ase covidor notun notun rup aru jar pholot etia heart attack rate barhise dekhot jor ka pani loga sahaj boli bhaba manuhe covid kalot bhugisil beya koi covid kalot kene poribekhor srusti hoisil apunar hoy Tini Bosor Manov Satya Zuzise, Covid or Proti to Protapan or Hoite, Covid of Akrantohoi, Bohulukati by Tepran Kuroise, or Covid or Noton variant Etia Hiase, or Kehotiakoi, Etia Bukot at a Kurse Covide, Gobekona Etio Soliase, Sine Gobekona Solese, Gobekona Solese, America, or America, Big Exarnale, Kehotia Kosolo, Obisanot, Etoto, Hoyankor Toprakase, Hekwar Nam Nai, Covidor, Covid Ketio Hekwana, Hokolia Hotu Pabisil, Zitu Covid of Kuno, Virus Rudipopranazil, Zitu. কোভিডক কোন ঔষধে ৰুব পৰা নাছিল হে কোভিড হেক হৈ গৈছে নেকি কিন্তু নাই বৰঞ্চ ঘনাই ৰূপ হলনি কৰিছে ভাইৰাছ বিধে কোভিড 19 ৰ পাছত বিভিন্ন ধৰণৰ ভাইৰাছ কেতিয়াবা যদি ডেল্টা কেতিয়াবা ওমাইক্রন কেতিয়াবা যদি BF7 কেতিয়াবা H3N2 আৰু নতুনকৈ ইনফ্লুয়েঞ্জা হংকং ফ্লুৰ প্ৰৱেশ ঘটিছে সমগ্ৰ দেশত বিশ্বৰ বিভিন্ন প্ৰান্তত হংকং ফ্লু হৈছে আৰু এতিয়া আহিছে SARS-CoV-2 ভাইৰাছ এই SARS-CoV-2 ভাইৰাছটো যথেষ্ট ভয়ংকৰ বুলি সদৰি কৰিছে বিশেষ এক জৰ্নেলে আমেৰিকাত এই তথ্য Journal of Medical Virology, a Boyonkor Hotor Company Zarikors, Journal of Medical Virology, the Hotor Company Zarikors, Heakunile, Apunu Hotom Hombohobo, Apunis of the Zimolo Zaba, Apunis of the Kosorot, Korapunis of the daily exercise, Koratanahole, Havan of Horror Virus Tokar Homoyot, Kotur Porisham Korile, Bonto Hoysabopare, Critzontro. বৃদ্ধি পাইছে হার্ট এটাক হৈ মৃত্যু হোৱা মানুহৰ সংখ্যা আপোনাৰ হয়তো মনত আছে বহুলোকে জিম কৰি থকা অৱস্থাতে মৃত্যুক আকোৱালি লৈছিল হঠাৎ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হয় ভাগৰ দীঘলীয়া কাহ সৰ্বশৰীৰ বিষ পেটৰ অসুখ ইত্যাদি এই SARS-CoV-2ৰ লক্ষণ বুলি জানিব পৰা গৈছে এই SARS-CoV-2 নতুনকৈ এটা প্ৰৱেশ কৰিছে কোভিডৰ নতুন ভেৰিয়েন্ট ইটোৰ পাছত হিটো ৰূপ হলনি কৰিছে কোভিড-19 এ এটা কোভিড-19 হয়তো নাই কিন্তু কোভিড-19ৰ পাছত ডেল্টা তাৰ পাছতে ওমাইক্রন তাৰ পাছতে BF7 তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল হংকং ফ্লু H3N2 আৰু নতুনকৈ SARS-CoV-2 ভাইৰাছ যে আহিছে এই ভাইৰাছ বিধ আপোনাৰ শৰীৰত থকাৰ সময়ত আপুনি যদি এক্সাৰসাইজ কৰিছে আপুনি যদি জিমত ট্ৰেডমিলত দৌৰি আছে তেনে সময়ত হঠাৎ আপোনাৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ যাব পাৰে কেতিয়াবা যদি বুকুৰ বিষ আপুনি অনুভৱ কৰিছে হে আপুনি গেছ ফৰ্ম হৈছে বুলি ভুলতো নাভাবিব চিকিৎসকে চিকিৎসা বিজ্ঞানী সকলে সদৰি কৰিছে যে আফটাৰ কোভিড সিম্পটম ইয়া হ'ব পাৰে কোভিড হৈ যোৱাৰ পাছত যিসকল লোকৰ দ্বিতীয়বাৰ তৃতীয়বাৰ পৰ্যন্ত কোভিড হৈছিল তেওঁলোকক অতি সাৱধানে থাকিবলৈ কোৱা হৈছে পৰাপক্ষত জিমত অধিক কষ্টকৰ পৰিশ্ৰম নকৰিব আপুনি অধিক কষ্টকৰ কাম কৰিলে বা আপুনি যদি হার্ডকৰ এক্সাৰসাইজ কৰে তেনেহলে যিকোনো মুহূৰ্তত আপোনাৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ মৃত্যু হ'ব পাৰে আৰু এয়া চিকিৎসা বিজ্ঞানীসকলে উল্লেখ কৰিছে হেউতে কয় ঘনাই ঘনাই ৰূপ সলনি কৰিছে এই ভাইৰাছ বিধে কথা তেওঁলোকে উল্লেখ কৰিছে জার্নেল অফ মেডিকেল ভাইৰোলজিয়ে হেউতে কয় যিটো সার্ভে চলাইছিল সেই সার্ভেত প্ৰকাশ পাইছে এই ভয়ংকৰ তথ্য তেওঁলোকে উল্লেখ কৰিছে যে ভুলতো আপুনি হার্ডকৰ এক্সাৰসাইজ নকৰিব এই এক্সাৰসাইজৰ ফল আপোনাৰ হৃদযন্ত্ৰৰ ক্ৰিয়া হঠাৎ বন্ধ হৈ যাব পাৰে আৰু বুকুৰ বিষ যদি আপুনি অনুভৱ কৰিছে তেনেহলে আপুনি ভুলতো হেয়া গেছ ফৰ্ম হৈছে বুলি অবহেলা নকৰিব উল্লেখ কৰিছে চিকিৎসা বিজ্ঞানীসকলে যে পৰাপক্ষত কঠোৰ পৰিশ্ৰমৰ পৰা দূৰত থাকক ট্ৰেডমিলত দৌৰি থকাৰ অৱস্থাত আপোনাৰ হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ মৃত্যু হ'ব পাৰে আৰু শেহতীয়াকৈ সমগ্ৰ দেশত বৃদ্ধি পাইছে কোভিড আক্রান্ত হৈ যোৱাৰ পাছত যদি আপুনি এক্সাৰসাইজ কৰিছে তেনেহলে বহুলোকে জিমতে অকাল মৃত্যু কাকুৱালি লবলগীয়া হয় খোজকাঢ়ি থকা অৱস্থাত মৃত্যু হোৱা লোকৰ সংখ্যাও বৃদ্ধি পাইছে মুঠতে ভিতৰৰ পৰা যথেষ্ট দুৰ্বল কৰি পেলালে এই ভাইৰাছ বিধে চীনৰ ৱুহান চহৰত 2019 চনৰ নৱেম্বৰতে আৰম্ভ হোৱা এই ভাইৰাছ বিধ কিমান ভয়ংকৰ আপুনি অনুমান কৰিব নোৱাৰিব কোভিড-19ৰ পাছত ইটোৰ পাছত ইটো নতুন ভেৰিয়েণ্ট সৃষ্টি কৰি থাকিলে ভাইৰাছ বিধে মানুহৰ শৰীৰত যিমানেই প্ৰৱেশ কৰে সিমানেই নতুন ভেৰিয়েণ্ট নতুনকৈ ডেভেলপ হৈ কোভিডে এণ্ট্ৰি কৰা দেখিবলৈ পোৱা গৈছে কেতিয়াবা যদি ডেল্টা কেতিয়াবা ওমাইক্রন কেতিয়াবা BF7 কেতিয়াবা H3N2 ইনফ্লুয়েঞ্জা হংকং ফ্লু ইত্যাদি আৰু এতিয়া SARS-CoV-2 ভাইৰাছ অৰ প্ৰৱেশ ঘটিছে আৰু এই ভাইৰাছ বিধ আপোনাৰ শৰীৰত থাকিলে যথেষ্ট ভয়ংকৰ হ'ব পাৰে জার্নেল অফ মেডিকেল ভাইৰোলজিয়ে এই ভয়ংকৰ সতৰ্কবাণী দিছে শৰীৰত ভাইৰাছ থকাৰ সময়ত কঠোৰ পৰিশ্ৰম কৰিলে হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ যাব পাৰে আৰু বৃদ্ধি পাইছে হার্ট এটেক হৈ মৃত্যু হোৱা মানুহৰ সংখ্যা